উজনি অসমত শতিকাৰ আটাইতকৈ ডাঙৰ আৰু প্ৰলয়ংকাৰী বান। পানীৰ তলত 758খন গাঁও। শিৱসাগৰত উটি গ'ল 3 বছৰীয়া শিশু। ৰাজপথতেই নিশা কটাবলৈ বাধ্য হাজাৰ হাজাৰ বানাক্ৰান্ত। উজনিৰ পৰা আহিছে এটাৰ পাছত আন এটা অত্যন্ত উদ্বেগজনক আৰু হৃদয় বিদাৰক খবৰ। বাঢ়নি পানীয়ে এতিয়া কেৱল গাঁও, পথ বা কৃষিভূমিয়ে নহয়, হাজাৰ হাজাৰ পৰিয়ালৰ স্বাভাৱিক জীৱন, সপোন সম্পূৰ্ণৰূপে বিপৰ্যস্ত কৰি তুলিছে। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ প্ৰতিবেদন অনুসৰি ৰাজ্যৰ 11খন জিলা আৰু 36টা ৰাজহ চক্ৰ এতিয়া বানৰ কবলত। প্লাবিত হৈছে 758খন গাঁও। বানত ক্ষতিগ্ৰস্ত হৈছে 3,10,807 গৰাকী লোক। পানীৰ তলত ডুব গ'ল 14,411 হেক্টৰ কৃষিভূমি। বৰ্তমানলৈ চৰকাৰে 52টা সাহায্য শিবিৰ আৰু 12,720 গৰাকী লোকক আশ্ৰয় প্ৰদান কৰিছে। বানৰ কবলত বিশ্বনাথ, চৰাইদেউ, ধেমাজি, ডিব্ৰুগড়, গোলাঘাট, যোৰহাট, কামৰূপ, কাৰ্বি আংলং, নগাঁও, শিৱসাগৰ আৰু তিনিচুকীয়া। এই মুহূৰ্তত পৰিস্থিতি আটাইতকৈ সংকটজনক শিৱসাগৰ, চৰাইদেউ, যোৰহাট আৰু গোলাঘাট জিলাত। শিৱসাগৰৰ বুকুত হৃদয় বিদাৰক ঘটনা। বাঢ়নি পানীত উটি গ'ল 3 বছৰীয়া কন্যা। শিৱসাগৰৰ নপাম গাঁৱত সংঘটিত হৈছে এই মৰ্মান্তিক ঘটনা। খেতিৰ কামৰ বাবে পৰিয়ালসহ গাঁওখনত থকা দিৰৈ শইকীয়া বিলৰ বাসিন্দা বিশাল পাণ্ডৱ আৰু সাবিত্ৰী পাণ্ডৱৰ মাত্ৰ 3 বছৰীয়া কন্যা বাঢ়নি পানীত পৰি কৰুণ মৃত্যু সাৱটি লয়। এই ঘটনাই সমগ্ৰ অঞ্চলটোত পেলাইছে শোকৰ ছাঁ। ইফালে কেন্দ্ৰীয় জল আয়োগৰ তথ্য অনুসৰি শিৱসাগৰত দিচাং নদী বিপদসীমাৰ 2.12 মিটাৰ ওপৰেৰে বৈছে। ফলত বান পৰিস্থিতিয়ে ধাৰণ কৰিছে অধিক ভয়াৱহ ৰূপ। যোৰহাটত পানীৰ তলত 162খন গাঁও। ৰাজপথতেই নিশাৰ আহাৰ গ্ৰহণ বানাক্ৰান্তৰ। যোৰহাট জিলাৰ বান পৰিস্থিতি ক্ৰমাৎ জটিল হৈ পৰিছে। জিলাখনৰ 5টা ৰাজহ চক্ৰৰ 162খন গাঁও এতিয়া পানীৰ তলত। প্ৰভাৱিত হৈছে 50,000তকৈও অধিক লোক। বানত ইতিমধ্যে জিলাখনত 6জন লোকৰ মৃত্যুৰ খবৰ। বিশেষকৈ টিয়ক অঞ্চলত বহু বানপীড়িত লোকে মুকলি আকাশৰ তলত ৰাজপথতেই নিশাৰ আহাৰ গ্ৰহণ কৰিবলগীয়া হোৱা দৃশ্য হৃদয় বিদাৰক। ইফালে গোলাঘাট আৰু মৰিয়নীত 2জন লোক সন্ধানহীন হৈ আছে। SDRFে অব্যাহত ৰাখিছে ব্যাপক অভিযান। গোলাঘাটৰ কছাৰীহাটত মহ এৰাল দিবলৈ গৈ বাঢ়নি পানীত সন্ধানহীন হ'ল বিনু হিলৈদাৰী নামৰ এগৰাকী মহিলা। আনহাতে মৰিয়নীত শেষকৃত্য সম্পন্ন কৰি ঘৰলৈ উভতি অহাৰ পথত পবিত্ৰ নায়ক নামৰ এজন লোক বানপানীত উটি যোৱাৰ সন্দেহ কৰা হৈছে। SDRFৰ অভিযান অব্যাহত আছে। চৰাইদেউ আৰু শিৱসাগৰত NDRFৰ 6টা দলে 227জন কৰ্মীৰ সহযোগত 28খন নাৱেৰে চলাইছে অভিযান। যোৰহাটতো NDRFৰ 2টা বিশেষ দল, 65জন কৰ্মী আৰু 12খন নাৱেৰে অভিযান অব্যাহত ৰখা হৈছে। ইফালে ৰাজ্যত বিপদসীমাৰ ওপৰেৰে বৈছে কেইবাখনো নদী। বৰ্তমান বিপদসীমাৰ ওপৰেদি বৈ আছে ব্ৰহ্মপুত্ৰ নিমাতী ঘাটত, বুঢ়ীদিহিং খোৱাঙত, দিখৌ শিৱসাগৰত, দিচাং নঙলামৰা ঘাটত আৰু ধনশিৰি গোলাঘাট আৰু নুমলীগড়ত। নদীসমূহৰ জলস্তৰ ক্ৰমাৎ বৃদ্ধি পাই থকাত নামনিৰ অঞ্চলসমূহলৈ নতুনকৈ বানৰ আশংকা বৃদ্ধি পাইছে। ৰেল সেৱা ৰাজ্যত আংশিকভাৱে ব্যাহত। বিশেষ ৰেল চলোৱাৰ চিন্তা চৰ্চা কৰা হৈছে। শিমলুগুৰিত ৰেলপথ প্লাবিত হোৱাৰ ফলত স্বাভাৱিক ৰেল চলাচল ব্যাহত হৈছে। আবদ্ধ যাত্ৰীসকলৰ সুবিধাৰ্থে উত্তৰ পূব সীমান্ত ৰেলৱে 21 জুলাইৰ পৰা 24 জুলাইলৈ বিশেষ ৰেল চলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই বিশেষ ৰেলসমূহ মৰিয়নী ডিব্ৰুগড় আৰু ৰঙিয়া মৰিয়নী জংচন পথত চলাচল কৰিব। উজনি অসমৰ বান পৰিস্থিতি এতিয়া অতি সংকটজনক। জলস্তৰ বহু অঞ্চলত ক্ৰমাৎ বৃদ্ধি পাই থকাৰ ফলত প্ৰশাসনে নৈপৰীয়া আৰু নামনিৰ অঞ্চলবাসীক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে। উদ্ধাৰ আৰু সাহায্য অভিযান অব্যাহত আছে। কিন্তু হাজাৰ হাজাৰ পৰিয়াল এতিয়াও অনিশ্চয়তা আৰু দুৰ্ভোগৰ মাজত। বান পৰিস্থিতিৰ প্ৰতিটো শেহতীয়া আপডেট আমি আপোনালোকলৈ সময়ে সময় লৈ আহিম। সুৰক্ষিত থাকক, সতৰ্ক থাকক। কমেণ্টত জনাওক আপোনাৰ মতামত। সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব। পুনৰ লগ পাম আন এটা নতুন খবৰৰ সৈতে। যদি আপুনি নতুনকৈ আমাৰ চেনেলটো চাবলৈ আৰম্ভ কৰিছে
তেনেহ'লে এনেধৰণৰ খবৰৰ বাবে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব